Hi, good morning, guys. Aji hoise second day Parisot. Aro olob agote khui uthi ahisu ya breakfast koribole. So ku fulie ase iman bhagor lagisile mane kali. Kintu timing tu gusi jabo je breakfast hoi karane bolo. Kori do. Hi guys, আমি মাত্র ব্রেকফাস্ট কৰি আহিলো ব্রেকফাস্ট কৰিয়ে বাৰু গাটো ধুলো তো এটা হুনকালে ডোরা ডোরেকে উলাও কাৰণ অলৰেডি দেৰি হৈ গৈছে আৰু ইয়াত মানে জিবৰ প্লেছ আছে সাবলগে হেবৰ উছৰা উছৰকে নাই গটিবৰ অলপ অলপ দূৰত আছে গটিকে আকৌ ট্রাম ট্রেন লৈ হেবৰ যাব লাগিব গটিকে হেখিনটো সময় যাব ইয়াত আৰু বেছি সময় নকৰো পটাপট ৰেডি হৈলো কিও বা নাজানো কমন বেছি ৰোডত থকা কাৰণে নেকি কালি মানে ৰোডটো আছে কিন্তু ইমান চুকা নহয় বাৰু কিন্তু তথাপিও টেনিং হৈ যায় আজি অকণমান সেইকাৰণে ছানস্ক্ৰীন লগাই লৈছো Yeah, ready হৈ গলো এতিয়া প্ৰথমতে আমাৰ টিকেট কাটিব আছে টিকেট কাটা হে ঠাইটোলে যাব আছে তাৰ পাছত হে আমি বেলেগ বেলেগ ঠাইলে ফুৰিবলে যাব পাৰিম গটিকে দেখুৱাই গৈ থাকিম আপোনালোকক বাই বাই কৰিডৰটো ভাল লাগিছে ন yes ধুনিয়া এখন হোটেলতে আছো আইবিজৰ হোটেল ক্লেমার্ট প্যারিস Welzi, nazanu aru ki pronounce kori so. But dhuniya hai baru hotel khon. Toto he dauriya thanda. Kebal boro khon tu etiale dia na aru. Road nazanu aru labo pare. Kali ami eta bhul kori dilu. Amar hato ticket asile, kintu hetu anibo jabologiya asile. আনা নহল গটিকে আজি আকৌ এবাৰ টিকেট কৰিবলগীয়া হৈছে কা মেচিন থাকে সেই মেচিনত টিকেট কৰি লব পাৰি কিন্তু আমি অনলাইন আগতিয়াকে মানে কৰিয়ে লৈছিলো আনিব নুজোৱা কাৰণে আকৌ টিকেট কৰিবলগীয়া হৈছে ই আমাৰ মেডাম ট্ৰেইনৰ কাৰণে ৰৈ আছে ইয়াৰ প্ৰায় টিকেটটো কালেক্ট কৰিব লাগিব এইটোৱে হৈছে সেই টিকেট কাউণ্টাৰটো মানে অফিচটো ইয়াতে আমি টিকেটটো কালেক্ট কৰিব লাগিছিল কিন্তু কালি নাহিলোঁ সেইকাৰণে আকৌ দুবাৰ দুবাৰ মানে পইচা ভৰিবলগীয়া হৈছে বাট বহুত বস্তু নাজানো কাৰণে উপায়ো নাই এতিয়া দেৱ গৈছে ভিতৰলৈ টিকেটটো কালেক্ট কৰিবলৈ For the first
Manus fall in the late এটো হৈছে প্যারিসৰ আন এটা টুৰিষ্ট স্পট নামটো হৈছে আর্ক ডি ট্রিম্ফ যিটো অর্থ হৈছে আর্ক অফ ভিক্টৰি যেতিয়া ফ্রান্স ৰিভলুচন হৈছিল হেখিনি সময়ত যিখিনি ফ্রান্স মানুহ শহীদ হৈছিল ফ্রান্স ৰিভলুচন বা নেপোলিয়নিক ওয়াৰৰ সময়ত তেওঁলোকৰ স্মৃতিত এই আর্কিটেকচাৰটো বনোৱা হৈছে বহুত ধুনীয়া আর্ক ডি ট্রিম্ফে আমি আহিলো লুভৰ মিউজিয়ামলৈ আমি আগতীয়াকৈ অনলাইন টিকেট বুক কৰি থৈছিলোঁ আৰু আমাৰ শ্লটটো আছিলে 6:30 গতিকে 3 hours আগতে আমি আহি পালোঁ কাৰণ তাত টুৰিষ্ট বহুত বেছি হয় আৰু দীঘলীয়া লাইন পাতিবলগীয়া হয় টিকেট আপোনালোকে অনলাইনো বুক কৰিব পাৰে বা অফলাইনো গৈ কৰিব পাৰে কিন্তু অফলাইন কৰিলে আৰু বেছি দীঘলীয়া লাইন পাতিবলগীয়া হয় গতিকে অনলাইন কৰাটোৱে বেষ্ট Museum are the most visited museum. Yate as a visa original Mona Lisa photo hall. All of us are me at Hitolism 6:30 number time as a good book was from Mona Lisa painting from here from Rockham to Rockhouse. এই গ্লাছৰ যে পিৰামিডটো দেখিছে সেইটোৱে হৈছে লুভৰ মিউজিয়ামৰ মেইন এণ্ট্ৰেন্স আৰু এনেকৈ লাইন পাতি ভিতৰত সোমাব পাৰিব ভিতৰত গৈ পাই ইনফৰ্মেশ্যন কাউণ্টাৰ এটা দেখিব তাত এখন মেপ ল'ব আৰু মেপখন লৈহে আপোনালোকে চাব পাৰিব কাৰণ ইমান বেছি ডাঙৰ 4টা ফ্ল'ৰ আছে ভিতৰত আৰু গোটেইখিনি চোৱাটো বা বিচাৰি পোৱাটো সম্ভৱ নহয় গতিকে মেপখনত চাই চাই আপোনালোকে আৰ্টবোৰ বা আৰ্কিটেকচাৰ স্কাল্পচাৰ্ছবোৰ চাবলৈ পাৰিব আৰু কোৱা হৈছে যে লুভৰ মিউজিয়ামৰ প্ৰত্যেকটো পিচ অফ আৰ্টত যদি আপুনি 30 seconds সময় দি চায় তেতিয়াও প্ৰায় 100 days লাগি যাব গোটেই লুভৰ মিউজিয়ামটো চাবলৈ অৰ্থাৎ আপুনি এবাৰতে এই মিউজিয়ামটো চাই শেষ কৰিব নোৱাৰিব কাৰণ তাত এপ্ৰক্সিমেট 3,80,000 অবজেক্টছ আছে আৰু ডিছপ্লে কৰি থোৱা হৈছে 35,000 ৱৰ্ক অফ আৰ্ট তাৰ পাছতে মেপ চাই চাই আমি ডাইৰেক্টলি আহিলোঁ বিশ্ববিখ্যাত লিওনাৰ্ডো দা ভিঞ্চি অঁকা মনালিছাৰ ফটোখন চাবলৈ আহিয়ে দেখিলোঁ টুৰিষ্টৰ ভিৰ চবেই এবাৰ ওচৰৰ পৰা মনালিছাৰ ফটোখন চাবলৈ বিচাৰিছে আৰু এই ফটোখন ৰাখিছে বুলেট প্ৰুফ গ্লাছৰ ভিতৰত একেবাৰে টাইট ছিকিউৰিটিৰ মাজত কাৰণ এই ফটোখনে লুভৰ মিউজিয়ামৰ পৰাই এবাৰ চুৰ হৈ গৈছিলে তাৰ পাছতে আমি দেখিলোঁ এখন ডাঙৰ পেইণ্টিং যিখন পেইণ্টিঙত অঁকা আছিলে নেপোলিয়নৰ ক্ৰাউন পিন্ধোৱা অৰ্থাৎ ৰাজমুকুট পিন্ধোৱা সেই চেৰেমনিটোৰ ফটোখিনি ছবি আকাৰে আঁকি থৈছিল ফ্ৰান্সৰ এজন ডাঙৰ আৰ্টিষ্টে আৰু তেনেকৈ ফ্ৰান্স ইটালী আৰু বেলেগ বেলেগ দেশৰ ডাঙৰ ডাঙৰ আৰ্টিষ্টবোৰে অঁকা ছবিবোৰ চালোঁ ইতিমধ্যে ৰাতি হৈ আহিছিলে আমাৰ হাতত বেছি সময়ো নাছিলে গতিকে যিখিনি পাৰোঁ আমি চালোঁ যিখিনি পাৰোঁ মই ৰেকৰ্ড কৰি থ'লোঁ আপোনালোকক দেখুৱাবলৈ আমি জনা নাছিলোঁ ইমান সময় লাগিব বুলি আৰু ইমান ডাঙৰ বুলি গতিকে আপোনালোকে যিহেতু মোৰ ভিডিঅ'ৰ জৰিয়তে গম পালে যে লুভৰ মিউজিয়ামটো বহুত বেছি ডাঙৰ গতিকে যদি ভৱিষ্যতে কেতিয়াবা ভিজিট কৰিম বুলি ভাবে তেতিয়াহ'লে হাতত সময় লৈ দিনটো লৈ যাব আৰু ভালকৈ গোটেই বস্তু তাৰ পাছতে আমি আমাৰ হোটেললৈ বুলি ৰাওনা হ'লোঁ আৰু সেইখিনি সময়তে ঘটিল আমাৰ লগত এটা ঘটনা আৰু সেইটোনো কি এতিয়াই গম পাব আজি আচলতে আমাৰ লগত এটা ডাঙৰ ঘটনাই হৈ গ'ল আৰু এইমাত্ৰ জাষ্ট ৰুম পাইছোঁহি সেইবোৰৰ পৰা মানে সেইখিনি কাম কৰি খাই বৈ এই জাষ্ট ৰুম পাইছোঁহি অলৰেডি বহুত ৰাতি হৈ গ'ল বাট এতিয়া ভাবি মানে ইমান ভয় লাগি আছে যে ইয়াতকৈ যে একো ডাঙৰ নহ'ল একো ডাঙৰ ঘটনা নহ'ল এখন মানে ইমান অচিনাকি ঠাইত তো কথাটো হ'ল যে আপোনালোকে জানে আমি ফুৰিবলৈ যাওঁতে ট্ৰাম ট্ৰেইন এইবোৰ ইউজ কৰি অহা যোৱা কৰি আছোঁ নিজৰ হোটেল ৰুমলৈ আৰু প্ৰায় 1 hour লাগে 2 ট্ৰেইন চেঞ্জ কৰিব লাগে 1 ট্ৰাম চেঞ্জ কৰিব লাগে তো ঘটনাটো হ'ল 2 ট্ৰেইন আমি ঠিকে আহি পালোঁ যেতিয়া ট্ৰামখন লৈ আমাৰ হোটেল ৰুমলৈ আহিব লাগে সেইখিনি সময়ত মই উঠি গ'লোঁ ট্ৰামত উঠাৰ লগালগ ডোৰ ক্লোজ হৈ গ'ল আৰু 1 seconds পাছতে ট্ৰামখন চলি গুচি গ'ল দেৱ থাকি গ'ল ষ্টেচনত
তারপাছত মই চুইচ টিপি আছোঁ এখন খোল নাখায়। মানে জাৰ্মানীত ট্ৰামবোৰ কি হয়, চুইচটো টিপি দিয়াৰ লগে লগে খোল খাই যায় যদিও যাব সময় হয়, বাট ইয়াত যদি এবাৰ ক্ল'জ হৈছে যিমান যি হ'লেও সেইখন খোল নাখায়। তো তাৰপাছত মেইন কথাটো হ'ল যে মোৰ হাতত নাছিল ফোন, ফোনটো আছিলে দেৱৰ বেগত, মোৰ মোবাইলত চাৰ্জ নাছিলে। তো মই যিহেতু একেলগে আহি আছোঁ মোবাইলটো ভৰাই থৈ দিছোঁ, আৰু তাত মানে বহুত পিক পকেট এনেকুৱা কিবাকিবি হৈ থাকে, মোবাইল চোবাইল কাঢ়ি লৈ যায়, সেইকাৰণে মই বেগত ভৰাই থৈ দিছোঁ। তাৰপাছত এতিয়া সেইখিনি সময়ত কি কৰোঁ কি নকৰোঁ ভাবি আছোঁ। এতিয়া ষ্টেচনৰ নামটোতো নাজানো কোনটোত নামিব লাগে, কাৰণ জাষ্ট এদিন হৈছে, ইমানখিনি মুখস্থও নাই। আৰু তাৰপিছত এজনী ইণ্ডিয়ান দেখা পাইছিলোঁ, তাৰপিছত মই ভাবিছোঁ এবাৰ কওঁ নেকি গৈ যে মোক হেল্প কৰিব নেকি, বা ফোন এটা কৰিব লাগিছিল কৰিব পাৰিম নেকি বুলি। কিন্তু মোৰ তাত নাম্বাৰো নাছিল দেৱৰ, জাৰ্মানীৰ নাম্বাৰটো। কিন্তু সেইখিনি সময়ত এইটো মনত খেলা নাই যে দেৱৰ হোৱাটছএপৰ যিটো নাম্বাৰ সেইটো নাম্বাৰত মানে কাৰোবাৰ পৰা কল কৰিব পাৰিলোঁ হয়। কিন্তু সেইখিনি সময়ত মানে একো মনত তেনেকৈ অহাও নাই, আৰু ইণ্ডিয়ান মানুহ তেনেকৈ নাছিলোঁ কাকো ক'বলৈ। তাৰ পাছত কিবাকৈ বোলো পেনিক কৰি লাভ নাই, কিবাকৈ মানে স্মাৰ্টলি ডিচিশ্যন ল'ব লাগিব। আৰু এটা বস্তু ভাল হৈছিলে যে তাৰ আগদিনা আমি ঘৰৰ অকণমান দূৰত গৈ KFC এখনত খাবলৈ গৈছিলোঁ, তেতিয়া মনত ক্লিক কৰিছে যে ইয়াত আমাৰ হোটেলৰ ওচৰতে এখন KFC আছে, য'তে KFCখন দেখা পাই যাম তাৰ পাছত মই নামি যাম ষ্টেচন, সেইটোৱে ষ্টেচন হ'ব। কাৰণ মই মানে ৰিকল কৰিব পৰা নাই যে ষ্টেচনটোৰ নাম কি আছিলে। তাৰপাছত চাই চাই গৈ আছোঁ, ইফালে মোৰ হাতত ফোন নাই, কিবাকৈ KFCখন দেখা পাইছোঁ, পাৰ হৈছোঁ আৰু ষ্টপেজটোত নামি দিছোঁ। তাৰপিছত ভাবিছোঁ যদি দেৱ আহিলে, আৰু যদি আহি নাপায় হোটেলত যাম, ৰিচেপশ্যনত থকা যোনেই নহওক ক'ম আৰু কি প্ৰব্লেম হ'ল, আৰু ডকুমেণ্টছবোৰ উলিয়াই ফোন নম্বৰটো উলিয়াই ফোন কৰিবলৈ দিম। তাৰপিছত বহুত দেৰি পিছত নেক্সট ট্ৰামখন আহিছে, আহি পাই ষ্টাৰ্টিঙতে প্ৰথমতে দেখা পোৱা নাই দেৱক, পিছত যেতিয়া লাষ্টৰ দবাটোত মানে দেখিছোঁ তেতিয়াহে জিঅ'টো ঘূৰাই অহাৰ নিচিনা পালোঁ যে ফাইনেলি পাইছোঁ আৰু কিবাকৈ। তো ইমান বেয়া ইঞ্চিডেণ্ট এটা হৈছিল, আৰু এইখিনি বস্তু যদি সেই ট্ৰেইনকেইখনত হ'লহেঁতেন মই মানে একোৱে ওলাব নোৱাৰিলোঁহেঁতেন, কাৰণ সেইখিনি আৰু অকণমান টান আছিল, মানে যিখিনি মেপ আছিলে সেই মেপখন দেৱৰ হাতত আছিলে। তো মই ইমান ভালকৈ জনা নাই, সিয়ে যিহেতু গোটেইখিনি কৰি আছে, জাষ্ট আমাৰ হোটেলৰ ওচৰত হোৱা কাৰণেহে মানে মই কিবাকৈ উলিয়াব পাৰিলোঁ। আৰু ইমান ভয় লাগিছিল, ইফালে ৰাতি 10:30 বাজি গৈছিলে, লাহে লাহে ৰাস্তাত মানুহো নাছিলে, বহুত ভয় খালোঁ। বাট ফাইনেলি ইয়াতকৈ একো বেয়া নহ'ল, এইখিনিতে মানে ঠিক হ'ল আৰু গোটেইখিনি। তো সেইকাৰণে মই একো ভিডিঅ'জো কৰিব নোৱাৰিলোঁ, তাৰপাছত মনেই নগ'ল আৰু, একদম মন চন বেয়া হৈ গ'ল। তাৰপিছত দুয়োটাই কিবা এটা খালোঁ ৰাতি আৰু ইয়াত হোটেলত আহি পালোঁ। তো আজি ভিডিঅ'টো এনেকৈ এণ্ড কৰিবলগীয়া হ'ল যিহেতু এনেকুৱা এটা ইঞ্চিডেণ্ট হৈ গ'ল। আৰু কাইলৈ ৰাতিপুৱাও বহুত সোনকালে উঠি ভিডিঅ' এটা বনাম বুলি প্লেন কৰি আছোঁ, গতিকে আজি সোনকালে শুই যাওঁ আৰু। বাকী আৰু নেক্সট ভিডিঅ'ত লগ পাম, ধুনীয়া ধুনীয়া কণ্টেণ্ট ইয়াত বনাইছোঁ আপোনালোকৰ কাৰণে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে কমেণ্টত জনাবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ কমেণ্টছখিনিয়ে মোক এনকাৰেজ কৰে আৰু ভালকৈ ভিডিঅ'জ বনাবলৈ। গতিকে থেংক ইউ ছ' মাছ এইখিনি ছাপোৰ্ট কৰাৰ কাৰণে। নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই, গুড নাইট।